আৰু শুনকো এদিন পিতৃ ৰামচন্দ্ৰয়ো মৰমৰ ভাতৃ লক্ষ্মণক দিছিল বিসৰ্জন আৰু সেয়েহে পিতৃৰ বাক্য মই কেতিয়াও নকৰো লংঘন আৰু শুনকো মই জীয়াই থকালৈকে তই এখন তোৰ ঘৰ বুলি কেতিয়াও উভতি নাহিবি কুক মই জীয়াই থকালৈকে তই এখন তোৰ ঘৰ বুলি কেতিয়াও উভতি নাহিবি কি ৰাজাৰ কথা শুনি হৈ উঠি গুচি যা কান্দি কান্দি ঘৰৰ পৰা তোমাৰ বাৰু মনত আছে নে দাদা আমি দুয়োজন সৰুৰে পৰাই একেলগে ডাঙৰ দীঘল খালো কিন্তু দাদা মোৰ বাবে তোমাৰ কিমান মৰম আছে মই আজিহে জানিলো যাও দাদা তোমাৰ কথা মতে মই সেই বনবাসলৈ কিন্তু দাদা তুমিও এদিন মোৰ বাবে কান্দিবই লাগিব দাদা দাদা তুমিও এদিন মোৰ বাবে কান্দিবই লাগিব বোলা প্ৰিয় কাদম্বৰী আমি সেই বনৰ মাজলৈ যাওঁ যাই কুখে চলি भरदा का लगतेला हो जाए कुक साली जाए हो भरदा का लगतेला কান্দি বনৰ মাজে প্ৰৱেশক আতয় অনন্তৰে হোৱা জন কথা হইলা আৰু এতিয়া চাওকচোন ৰাইজ সেই বনৰ মাজত কি হল বনৰ মাজত ফল মূল নিজৰ পানী হেৰা প্ৰিয়ে হেৰা কাদম্বৰী আমি এই বনৰ মাজত এই ফল মূল খায়ে জীয়াই থাকিব লাগিব প্ৰিয়ে এই ফল মূল খায়ে জীয়াই থাকিব লাগিব খাই লৈ দিও জানে কিন্তু ৰাইজ জন্ম মৃত্যু বিবাহ বিধি লিখন কেতিয়াও নাযায় খণ্ডন
আৰু সেই বনবাসৰ কালতে কুশৰ হৰিৰ অচিন ৰোগত হৈলা বন্ধন হে ৰাপ্ৰিয়ে কেকাই থাকে কুশে বনৰ মাজত হে প্ৰিয় ভাৰজাৰ সংগে পৰি থাকে বল শক্তি নোহোৱা কুশৰ হৰিৰে তুমি যদি পাৰা মোক কিবা অলপ খাবলৈ আনি দিয়া প্ৰিয়ে মোৰ বৰ ভোক লাগিছে প্ৰিয়ে মোৰ বৰ ভোক লাগিছে কিবা খাব দিয়া বুলি কিবা খাব দিয়া বুলি কথা শুনি কাদম্বৰী মহাচিন্তা হইলা কথা শুনি কাদম্বৰী মহাচিন্তা হইলা হে প্ৰভু দয়াময় মইনো বাৰু এতিয়া এই বনৰ মাজত ফল মূল ক'ত পাওঁ আমাৰ ওচৰত যিমানবোৰ দেখোন খোৱা লোৱা বস্তু আছিল সকলোবোৰ শেষেই হৈ গ'ল ৰবা স্বামী ৰবা তুমি দুখ নকৰিবা স্বামী তুমি দুখ নকৰিবা এয়া লোৱা স্বামী তুমি নিজৰাৰ পানী লোৱা তুমি নিজৰাৰ পানী লোৱা নিজৰাৰ পানী আনি পানী দিলা নহয় প্ৰিয়ে তুমি বৰ ভাল কাম কৰিলা প্ৰিয়ে তুমি বৰ ভাল কাম কৰিলা কিয় জানা মই আৰু বেছি সময় জীয়াই নাথাকিম প্ৰিয়ে মই আৰু বেছি সময় জীয়াই নাথাকিম মৃত্যুৰ আগ মুহূৰ্তত মই তোমাক কেইটামান কথা কৈ থৈ যাওঁ কি কথা জানা প্ৰিয়ে তুমি না
কথা কি কথা জানা প্রিয়ে কি কথা? ও